মৰমৰ ছাত্ৰ-ছাত্ৰীসকল আজিৰ এই ভিডিঅ'টিত কেইটামান আমি ৰাইমিং ৱৰ্ড আলোচনা কৰিম সকলো ছাত্ৰ-ছাত্ৰীৰ বাবে অতি প্ৰয়োজনীয় পৰীক্ষাত তোমালোকৰ প্ৰায়ে আহে ৰাইমিং ৱৰ্ড 1 নম্বৰ বা কেতিয়াবা 2 নম্বৰ দিয়া থাকে যেনে ক্যাট CAT ক্যাট ক্যাটৰ ৰাইমিং ৱৰ্ড যদি তোমালোকক পৰীক্ষাত লিখিবলৈ দিয়ে তোমালোকে ইংৰাজীৰ পেপাৰ কুৱেশ্যন ফৰবিলাক মন কৰিবাচোন তাত ৰাইমিং ৱৰ্ড তোমালোকক লিখিবলৈ দিয়ে গতিকে তোমালোকে ভালদৰে মন কৰিবা ক্যাটৰ যদি ৰাইমিং ৱৰ্ড লিখিবলৈ লিখিব পৰা BAT ব্যাট লিখিব পৰা FAT ফ্যাট লিখিব পৰা MAT ম্যাট RAT লিখিব পৰা rat THAT tat আৰু AT লিখিব পৰা at গতিকে এইকেইটা লিখিব পৰা বা যদি ক্যাট নেদি ৰেটৰ তোমালোকক ৰাইমিং ৱৰ্ড লিখিবলৈ দিয়ে ইয়াৰ যিকোনো এটা লিখি দিলে তোমালোকে নম্বৰটো পাই যাবা নেক্সট পিন PIN পিনৰ ৰাইমিং ৱৰ্ড লিখিব পৰা বিন লিখিব পৰা BIN tin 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 thin লিখিব পৰা THIN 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 লিখিব পৰা skin লিখিব পৰা SKIN skin আৰু twin লিখিব পৰা TWIN twin তাৰপিছৰটো চোৱা weight WET weight weightor ৰাইমিং ৱৰ্ড কি হ'ব get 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 তাৰপিছত লিখিব পৰা z ZET তাৰপিছত লিখিব পৰা SAT met লিখিব পৰা MET LET লিখিব পৰা let YET লিখিব পৰা yet আৰু UPSET লিখিব পৰা upset গতিকে এইকেইটা তোমালোকে লিখিব পৰা আৰু এইখিনি যদি তোমালোক লাগে তোমালোকে আমাৰ ফেচবুক পেজত জইন কৰি ল'বা লিংক ডেছক্ৰিপশ্যনতে দি থোৱা আছে আমাৰ ইউটিউব চেনেলৰ যিটো নাম সেইটো নামে ফেচবুকতো আছে তোমালোকে সাৰ্চ কৰিলে তোমালোকে ফেচবুক পেজটি পাই যাবা তাত ফেচবুক পেজটি আমাৰ লাইক কৰি দিবা তাত এনেকুৱা ধৰণৰ ৰাইমিং ৱৰ্ড বা এডুকেশ্যন ৰিলেটেড ভিডিঅ'বিলাক আৰু পোষ্টসমূহ তাত আপলোড কৰা হয় নেক্সট কিং চোৱা KING কিঙৰ যদি ৰাইমিং ৱৰ্ড লিখিবলৈ কি লিখিব পৰা ৰিং লিখিব পৰা RING লিখিব পৰা ৰিং তাৰপিছত সিং লিখিব পৰা SING সিং উইং লিখিব পৰা WING উইং ব্ৰিং লিখিব পৰা BRING ব্ৰিং sting লিখিব পৰা STING এইকেইটা তোমালোকে লিখিব পৰা নেক্সট whenৰ যদি তোমালোকক ৰাইমিং ৱৰ্ড লিখিবলৈ দিয়ে তেতিয়া লিখিব পৰা THEN then HEN hen MEN men TEN ten PEN pen গতিকে এইকেইটা তোমালোকে লিখিব যদিহে তোমালোকে আমাৰ এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু কাষতে থকা ঘণ্টা বুটামটো টিপি অল কৰি ল'বা তেতিয়া মই দিয়া ভিডিঅ'ৰ নটিফিকেশ্যন তোমালোকে পোন প্ৰথমে পাবা ঠিক তেনে চেল SELL চেল চেলৰ ৰাইমিং ৱৰ্ড কি লিখিব পৰা বেল লিখিব পৰা BELL বেল FELL লিখিব পৰা WELL লিখিব পৰা স্মেল লিখিব পৰা SMELL হোটেল লিখিব পৰা এইকেইটা তোমালোকে লিখিব পৰা নেক্সট চোৱা হেড HEAD হেড এইটো লিখিব পৰা বেড BED বেড লিখিব পৰা RED লিখিব পৰা ৰেড DEAD লিখিব পৰা ডেড SAID said লিখিব পৰা ব্ৰেড লিখিব পৰা BREAD ব্ৰেড স্প্ৰেড লিখিব পৰা স্প্ৰেড SPREAD ইনষ্টেড লিখিব পৰা INSTEAD FED এইকেইটা তোমালোকে লিখিব পৰা নেক্সট যদি ষ্টাৰটোৰ যদি তোমালোকক ৰাইমিং ৱৰ্ড লিখিবলৈ দিয়ে তোমালোকে লিখিব পৰা ARE লিখিব পৰা R ষ্টাৰ R গিটাৰ GUITAR কাৰ জাৰ বাৰ FAR তোমালোকে ৰাইমিং ৱৰ্ড মানে আছে চন্দৰ মিল থকা যেনে ষ্টাৰ R গিটাৰ কাৰ জাৰ বাৰ ফাৰ মানে কি আছে ইয়াতে চন্দৰ মিল আছে নেক্সট চোৱা ষ্টেণ্ডৰ যদি তোমালোকক লিখিবলৈ দিয়ে HAND লিখিব পৰা হ্যান্ড লিখিব পৰা LAND লিখিব পৰা ল্যান্ড SAND লিখিব পৰা সান্ড BLAND লিখিব পৰা আৰু AND এণ্ড তোমালোকে লিখিব পৰা নেক্সট স্নেকৰ তোমালোকে লিখিব পৰা মেক MAKE মেক TAKE টেক ACH লিখিব পৰা ব্ৰেক লিখিব পৰা BREAK ব্ৰেক এৱাক লিখিব পৰা AWAKE তাৰপিছত লিখিব পৰা BAKE এইকেইটা তোমালোকে লিখিব পৰা আৰু যদিহে বিচাৰা তোমালোকে এইকেইটা লিখি ল'বা নেক্সট ৰ'জটো লিখিবলৈ দিয়ে NOS লিখিব পৰা নোজ THOS লিখিব পৰা ড'জ FROZE লিখিব পৰা আৰু HOS তোমালোকে লিখিব পৰা ঠিক তেনেদৰে ফাউণ্ডৰ যদি ৰাইমিং ৱৰ্ড লিখিবলৈ দিয়ে কি লিখিব পৰা গ্ৰাউণ্ড GROUND গ্ৰাউণ্ড সাউণ্ড লিখিব পৰা SOUND সাউণ্ড ৰাউণ্ড লিখিব পৰা ROUND ৰাউণ্ড আৰু WOUND এইকেইটা তোমালোকে লিখিব পৰা নেক্সট থট এইটো লিখিব পৰা নট KNOT নট লিখিব পৰা বট লিখিব পৰা BOUGHT বট short SHOT short got GOT got
NOT not আৰু POT pot এইকেইটা তোমালোকে লিখিব পাৰা নেক্সট বিলো টো লিখিব পাৰা স্লো SLOW স্লো তাৰপিছত থ্ৰো লিখিব পাৰা THROW থ্ৰো এগো লিখিব পাৰা AGO এগো তাৰপিছত গো লিখিব পাৰা GO গো তাৰপিছত ফ্লো FLOW ফ্লো তাৰপিছত ক্ৰ CROW ক্ৰ এইকেইটা লিখিব পাৰা নেক্সট ৰাইটটো যদি তোমাক লিখিবলৈ দিয়ে বিভিন্ন আছে চোৱা ফাইট লিখিব পাৰা FIGHT ফাইট মাইট লিখিব পাৰা MIGHT মাইট হোৱাইট লিখিব পাৰা WHIT হোৱাইট NIGHT নাইট WRITE ৰাইট TIGHT টাইট KITE কাইট KNIGHT লিখিব পাৰা নাইট তাৰপিছত ডিলাইট লিখিব পাৰা DELIGHT ডিলাইট আৰু বাইট লিখিব পাৰা BITE এটাকটো লিখিব পাৰা ব্ল্যাক BLACK ব্ল্যাক ট্র্যাক লিখিব পাৰা TRACK ট্র্যাক BACK ব্যাক SACK লিখিব পাৰা আৰু WHACK আদি তোমালোকে লিখিব পাৰা বা নিজে তোমালোকে আন বহুতো শব্দ আছে এইবিলাক তোমালোকে লিখিব পাৰা বহুতে কমেন্ট কৰি সুধি আছিল এইকাৰণে মই আজি এই ভিডিওটি বনাইছো নেক্সট স্কেলটো লিখিব পাৰা MALE মেল লিখিব পাৰা NAIL লিখিব পাৰা নেইল TALE টেল DETAIL ডিটেইল EMAIL ইমেইল এইকেইটা তোমালোকে লিখিব পাৰা নেক্সট শ্বেয়াৰটো লিখিব পাৰা CHAR শ্বেয়াৰ এইটো লিখিব পাৰা SHAR শ্বেয়াৰ তাৰপিছত হোৱেৰ WHER হোৱেৰ পেয়াৰ লিখিব পাৰা PAIR পেয়াৰ আনফেয়াৰ লিখিব পাৰা UNFAIR আনফেয়াৰ তাৰপিছত হেয়াৰ লিখিব পাৰা HAIR হেয়াৰ কম্পেয়াৰ লিখিব পাৰা COMPARE কম্পেয়াৰ তাৰপিছত ৰিপেয়াৰ REPAIR আদি তোমালোকে লিখিব পাৰা তাৰপিছত চোৱা আৰু লিখিব পাৰা তোমালোকে কেয়াৰ লিখিব পাৰা যদি বিচৰা CARE কেয়াৰো হ'ব প্ৰিপেয়াৰো হ'ব PREPARE প্ৰিপেয়াৰ আৰু AIR মানে বাই এইকেইটা তোমালোকে লিখিব গতিকে এইখিনিয়ে আছিল আজিৰ এই ভিডিঅ'টিত যদি ভিডিঅ'টি চাই ভাল পাইছা বা এনেকুৱা ধৰণৰ যদি ভিডিঅ' লাগে তোমালোকে চেনেলটো সাবস্ক্ৰাইব কৰিবা আৰু পাৰ্ট 2ত আমি বহুকেইটা ভিডিঅ' আপলোড কৰিম যদি ভিডিঅ'টো চাই তোমালোকে ভাল পোৱা লাইক এটা কৰি দিবা তেতিয়া আমি বুজি পাম তেতিয়া আমি পাৰ্ট 2 পাৰ্ট 3 আদি বহুকেইটা ভিডিঅ' আপলোড কৰিম তোমালোকৰ সুবিধা হ'ব কাৰণ ৰাইমিঙৰ সকলোৰে বাবে অতি প্ৰয়োজনীয় তোমালোকৰ পৰীক্ষাত আহে 1 নম্বৰ বা 2 নম্বৰ তাত তোমালোকে থাকে গতিকে ভালদৰে এইকেইটা চাবা আৰু প্লেলিষ্টসমূহত যাই ভিডিঅ'বিলাক চাব পাৰিবা যিমান ক্লাছত পঢ়া তোমালোক প্লেলিষ্ট সেকশ্যনত যাবা গৈ তাত ভিডিঅ'সমূহ চাব পাৰিবা